বাইদেউ আপুনি যোগাৰ কথা কৈছে মই মাজতে এটা কথা কৈ যাওঁ প্ৰসংগৰ লগত আপোনাৰ ইফালে সিফালে হ'ব পাৰে এইবাৰ যে যোগা দিৱসৰ লগত যিটো একদম বহুল প্ৰচাৰ কৰা হৈছে পৰা হৈছে তাত মই এটা বস্তু দেখিলোঁ তাত যিখন কট পাৰিছে যিখন মেপ পাইছে সেইখন চাইনাৰ মেড ইন চাইনাৰ এইখন বস্তু আমাৰ কৰ্মবিজ্ঞতা বুলি এটা পিৰিয়ড আছিলে আগতে আমাৰ যদি ল'ৰা ছোৱালীবিলাকক সেই তেনেকুৱা ধৰণৰ কিবা এটা শিকোৱা হয় যে তুমি যেতিয়া যোগা কৰিবা তোমাৰ এখন তুমি নিজেই কৰা হ'ব লাগিব প্ৰতি ল'ৰা ছোৱালীয়ে যদি সেইখন নিজে নিজে কৰা হয় হয়তো এনেকুৱা ইমানো হ'ব কৰিব নোৱাৰিম হয়তো তেওঁলোকে কাৰোবাৰ পৰা কৰাই আনিব কৰাই আনিলেও সেইটো কি হ'ব বাঁহ বেত আমাৰ জুট এনেকুৱা সেই মৰাপাটৰ হ'ব কিন্তু যদি সেইটো কৰা হয় তেতিয়াহ'লে ভৱিষ্যতে তেওঁলোক আত্মনিৰ্ভৰশীল হ'বলৈ এটা পথ নোলাবনে বা আমাৰ কি কৰিব আপুনি সেইটো সেইটো একদম সঁচা কথা তেনেকুৱা কিছুমান হাতৰ কাম আগতে আছিলে হাতৰ কামৰ এতিয়া আজিকালি আছেনে নাই মই স্কুলৰ কথা মই অকণমান মানে সেইখিনি কথা মই নাজানো ওপৰৰ পৰাকেহে জানো মই বিশেষকৈ মই বিশ্ববিদ্যালয়ৰ বা সেই পৰ্যায়ৰ কামতে বেছিকৈ জড়িত হৈ আছো কিন্তু আগতে আমি মাটিৰ পৰাও বনাইছিলোঁ চৰাই চিৰিকটি আম কাৰ আমটো বেছি ভাল হ'ব সেইবিলাকে এটা মানে ক্ৰিয়েটিভিটি যিটো সেইটো বহুত আগলৈ আনিছিলে এতিয়াও তেনেকুৱা ক্লাছ নিশ্চয় আছে কিন্তু তাতে এতিয়া যেনেকৈ কৈছে য়োগাৰ কটখনকে তেনেকুৱা কিছুমান যিবোৰ প্ৰয়োজনীয় সামগ্ৰী তেনেকুৱা সামগ্ৰী যদি তৈয়াৰ কৰিবলৈ দিয়া হয় ল'ৰা ছোৱালীবিলাকক তেনেকুৱা শিকোৱা হয় তেতিয়া নিশ্চয় এইটো কামত আহিব আৰু আজিকালি বহুত বস্তুৱে বনাবলৈ শিকিবলগীয়া হৈছে নিজে যদি কিছু কৰিব পাৰে আৰু সেই যিখিনি তাৰ দৰকাৰী সামগ্ৰী যদি স্কুলৰ পৰা দিব পাৰে তেতিয়া বহুত কামত আহিব আৰু আমি লোকৰ ওপৰত নিৰ্ভৰ কৰিব নালাগে মই সেইটোৱে মেইন আচল কথা বুলি ভাবিলো বাইদেউ এইখিনিৰ কাৰণে কিন্তু শিক্ষকসকলেই তেওঁলোকক দেখুৱাব লাগিব এনেকুৱা কিছুমান দেখুৱাব লাগিব নহ'লে মইতো এতিয়া কি ভাবো জানা কেতিয়াবা এইটো ইয়াৰ লগত বৰ প্ৰাসংগিক নহয় কিন্তু তুমি কথাটো কওঁতে মনলৈ আহিছে যোগে এতিয়াতো আমাৰ স্কুলত ভাল ৰিজাল্ট কৰিলে চাইকেল দিয়ে স্কুটি দিয়ে স্কুটি দিয়াটোতো মই পক্ষপাতি নহয় চাইকেলটো কিন্তু ভাল বস্তু আৰু বাহিৰৰ দেশবিলাকতো চাইকেলৰ বহুত ব্যৱহাৰ হয় সেইটো খুব ভাল কথা এক্সাৰচাইজ হয় পলিউশ্যন নহয় ইত্যাদি কাৰণত কিন্তু মই ভাবোঁ এতিয়া নাও বনাবলৈ শিকাবলগীয়া হৈছে নিশ্চয় বাইদেউ আপুনি বৰ ভাল কথা এইটো একেবাৰে জৰুৰী হৈছে গুৱাহাটীৰ কাৰণে লাগে যে কিছুমান মানুহ এতিয়া নাও যদি বনাব জানে তেতিয়া সেইকেইদিনটো যেতিয়া গুৱাহাটীত কৃত্ৰিম বানৰ সময়ত নাৱৰে বেছি প্ৰয়োজন হয় চাইকেল ক'ৰবাত পৰি থাকে মানে গেৰেজবিলাকত যেনেকে দুখন তিনিখন বিভিন্ন ধৰণৰ গাড়ী থাকে এতিয়া মানে কি লগতে নাও এখনো মানে থিয় কৰে থৈ দিব লাগিব সেইটো কিছুমান দেশৰ আকৌ সেইটো মানে নিজৰ হেৰি গুণগৰিমাৰ মানে এটা কাৰক সেইটো মানে প্ৰেষ্টিজটো তাত দেখে যে মোৰ দুখন ইমান ডাঙৰ নাও আছে এনেকুৱা আছে শ্বিপ আছে এতিয়া আমাৰ নাও থকাটো এটা আমাৰো তেনেকুৱা হ'ব যেন লাগিছে জেটৰ এটা প্ৰতীক হ'ব এনেকুৱা লাগিছে এইটো মানে চিন্তা কৰিবৰ সময় হৈছে হৈ গ'ল হৈ গ'ল সময় আৰু বাইদেউ মই আৰু এটা কথা কওঁ আমাৰ গৰম বন্ধৰ এটা মাহ পায় এই মাহটোৰ দেখা যায় যে অসমীয়া মাধ্যমৰ স্কুলবিলাককে মই বেছিকৈ আঙুলিয়াই আছোঁ যে কাৰণ এইবিলাক অকণমান এতিয়া অকণমান উজ্জীৱিত কৰিবৰ হ'ল বহুত অৱস্থা বেয়া হৈছে অসমীয়া মাধ্যম সেইবিলাক যেতিয়া গৰম বন্ধৰ মাহটো কিবা এটা কেনেকুৱাকৈ সময়টো কটাব পাৰি কেনেকৈ এইটো সাধাৰণ সময়টো গুণগত সময়লৈ ৰূপান্তৰিত কৰিব পাৰি কিবা কামত নিয়োজিত কৰিব পাৰি শিক্ষকসকলক আপুনি এটা একেবাৰে নকৰা নহয় মানে চামাৰ কেম্প বা বিভিন্ন ধৰণৰ আজিকালিতো ডান্সৰ মানে নাচ শিকায় নাটক শিকায় সেইখিনি কৰিছে আৰু গাঁও ভূঞেও এইবিলাক হৈছে বা এতিয়া আমাৰ শংকৰী কৃষ্টি এইবোৰ শিকাবলৈ ভালকে লাগে কাৰণ আমাৰ নিজৰ বস্তুখিনি মুঠতে জানিব লাগিব আৰু তাৰ মাজতে কেনিবা অলপ লৈও যাব পাৰে অৱশ্যে গৰম দিনত ফুৰাবলৈ নিয়াটো অলপ অসুবিধা কিন্তু শ্বিলংখনকে দেখুৱাই আনিলে আমাৰ ওচৰতে থকা শ্বিলঙলৈকে লৈ গ'ল হাফলঙলৈ লৈ গ'ল এইবোৰ ঠাই জানিব লাগে এতিয়া বহুত ল'ৰা ছোৱালীঘৰটো সুধিলে নাজানিব হাফলংখন ক'ত পৰে ডিফুখন ক'ত পৰে ক'ত পৰে কোনখন আমাৰ হেৰিত পৰে জিলাত পৰে এইটো কথা বহুতে নাজানিবও পাৰে তাৰমানে ভৌগোলিক আৰু মানে বুৰঞ্জীমূলক এটা জ্ঞান ভৌগোলিক বুৰঞ্জীমূলক হ'ল ভৌগোলিক হ'ল আৰু তাৰ লগত
আৰু প্ৰধান শিক্ষক সকলো খুব সঘনে তেওঁলোক লগালগি হৈ থাকিব লাগে আৰু এটা কথা মই ভাবোঁ এতিয়াতো যে বহুত বিতৰ্কিত কিছুমান কথা আহি যায় মই সমাজৰ ক্ষেত্ৰত এটা কথা কওঁ কেতিয়াবা শুনিছোঁ এনেকুৱা এটা কথা যে এখন বিদ্যালয়ে এবাৰ পৰীক্ষাৰ ফলাফল শূন্য কিন্তু এই শূন্য যে হয় তাৰ কাৰণে কিন্তু মই দোষাৰোপ সকলোকে কৰিম কেতিয়াও মই প্ৰধান শিক্ষকক নকৰোঁ মই কোনটো দিশৰ পৰা মই আপোনাক চাইছোঁ ওচৰত যিসকল মানুহ থাকে সেই মানুহসকলে সদায় এটা কথা সুধিব লাগে যে ছাৰ এইবাৰ পৰীক্ষাৰ খবৰ কেনেকুৱা সদায় খুচি থাকিব লাগে তেওঁলোক সজাগ হ'ব লাগে এইবাৰ কেনেকুৱা হৈছে বা বেয়া হ'লে ছাৰ এইবাৰ যে বেয়া হ'ল কি কাৰণে বেয়া হ'ল তাৰ কেতিয়াবা দেখা যায় ইমান অজ্ঞ হৈ থাকে ইমান যে আমাৰ ল'ৰা ছোৱালীয়ে স্কুল পঢ়াৰ দৰকাৰ নাই উলটন আছে কিবা এটা বেয়া দেখিছে সেইটো ক'ব লাগে কাৰণ সেই স্কুলখনে তেওঁলোকৰ এটা পৰিচয় বহন কৰি আছে মোৰ ঘৰটো ক'ত আমাৰ প্ৰাথমিক বিদ্যালয়ৰ কাষতে মোৰ ঘৰটো নহয় জানো চুলভাগ যেনেকে নামঘৰটোত আমাৰ তেনেকুৱা ইমান কমকে হয় এতিয়া ভাদ মাহ সকলো নামঘৰলৈ গৈ আছে নামঘৰৰ ক্ষেত্ৰত সকলোৱে মা প্ৰসাদ দি কিবাকে ফেন এখন দিছে কোনোবাই টৌ এটা দিছে কোনোবাই বাচন দিছে কোনোবাই কিতাপ দিছে মহাকে দিছে ঢাৰি দিছে এইবিলাক যোগান ধৰি আছে কিন্তু সেই একে জ্ঞানৰ মন্দিৰ সেইটো কথাত কিন্তু মানুহবিলাক ইমান পিঠি দিব নালাগে আৰু তেনেকৈ শিক্ষকসকলে সদায় জানিব লাগে যে তেওঁলোকৰ আইডেণ্টিটিৰ লগত তেওঁলোকৰ চিনাক্তকৰণৰ লগত স্কুলখন জড়িত হৈ আছে এতিয়া কোন শিক্ষকৰ হেৰি এতিয়া চবেই যদি সজাগ হয় সকলো সজাগতা স্কুলখন ভাল হৈ যাব নহয় জানো নাই মই তোমাক অকণমান আগত সেই কথাটোৱে কৈছিলোঁ যে সমাজখনেও চকু দিব লাগিব আৰু সমাজত মানুহে দি দুখন চকী দিবলৈ একো দিগদাৰি নাপায় কিন্তু নাজানে বা তেওঁলোকে ইমান স্কুললৈ পঠিয়াইছে আৰু স্কুলত কি হৈ আছে ইমান ভাবি নাচায় কিন্তু এনেকুৱা মিটিং কৰি ল'লে মাজে মাজে দেওবাৰ বা শনিবাৰ যেতিয়া সময় থাকে স্কুল ক্ষতি কৰি নহয় তেতিয়া বহুত মানুহ আগবাঢ়ে যে মই এইটো বস্তু দিম এজনে দিলে এজনে ক'ব মই ফেন এখন দিম এনেকুৱাটো আহি যায় আহি যায় বহুত টকা এনেই খৰচ এনেই খৰচ আৰু তেওঁলোকে যেতিয়া স্কুলখনক বুজি পাব স্কুলখনত এইটো বস্তু নাই আমুক শিক্ষকে এইটো কৰি আছে কাৰণ এইটো অসুবিধা হয় কিন্তু গাঁৱৰ কাষতে স্কুলখনক একেবাৰে নজনাকৈ থকাটো কিন্তু তুমি আৰু এটা কথা উল্লেখ কৰিছিলা যে স্কুলৰ ৰিজাল্টৰ কথা ৰিজাল্টৰ কথাটো এনেকুৱা কোনোবা বছৰত খুব ভাল স্কুল কলেজতো অলপ বেয়া ৰিজাল্ট হ'বও পাৰে সেইটো সেইটোকে আমি ভেটিস্বৰূপে বোলে কণ্টিনিউচ আজি 10 বছৰ বেয়া কৰিছে তেতিয়া বেলেগ কথা কিন্তু বহুত কাৰণ তাত থাকিব পাৰে আৰু ল'ৰা ছোৱালীবিলাকৰ বেকগ্ৰাউণ্ডটোও অকণমান যেনেকৈ ক'লা যে ক'ৰ পৰানো সিহঁতি আহিছে কি কথা কি বতৰা চব ধৰণৰ সিহঁতৰ মানে অৰ্থনৈতিক দিশে হওক বা সিহঁতৰ বাকী দৈনন্দিন জীৱনধাৰাই হওক সেইবোৰ সকলো চাব লাগিব চাই সেইটোক যিমান পাৰে মানে শিক্ষকেতো চেষ্টা কৰিবই নিজৰ স্কুলখন বেয়া হোৱাটোনো কোন শিক্ষকে বিচাৰে বাৰু নিশ্চয় তেওঁলোকে চেষ্টা কৰিব দুই এক হয়তো নহ'ব পাৰে কিন্তু 10 জনৰ ভিতৰত অন্ততঃ 7 জনটো ভাল শিক্ষক থাকিব এই যে পৰিৱেশটো হয় কেতিয়াবা ল'ৰা ছোৱালী গুচি যায় নিজৰ খাবলৈ নাই গতিকে খেতি কৰিবলৈকে গ'ল চাহপাত ছিঙিবলৈকে গ'ল তেনেকৈ সিহঁতৰ বহুত ক্ষতি হয় আৰু শেষত সেইটো পৰীক্ষাৰ সময়ত পূৰাবগৈ নোৱাৰে সেইকাৰণে আমি গোটেইখিনি ব্যৱস্থাটো চাই ল'ব লাগিব আৰু চাই পেলাইহে আমি এটা মানে হেৰিত আহিব লাগিব যে কনক্লুশ্যনত আহিব লাগিব যে এখন স্কুল ৰাখিব পাৰি কি নোৱাৰি আৰু তাৰোপৰি কিছুমান স্কুল আজিকালি মানে এটা কথা হৈছে স্কুলৰ যিটো পৰিৱেশ আমি এখন স্কুল বুলি ভাবোঁতে এখন ডাঙৰ এটা কম্পাউণ্ড ডাঙৰ এখন
বহুত কিটা ঘরে ঘরে ডাঙর স্কুল তাত ল'ৰা ছোৱালীয়ে গমগমাই আছে স্কুলৰ বেল বাজিছে আমি তেনেকুৱাবোৰে আমাৰ মনলৈ আহে এতিয়া ইয়াৰ পৰা যদি এইপিনে তেজপুৰৰ পিনে আমি গৈ থাকোঁ এই ঢেকীয়াজুলি মঙলদৈ এইবোৰ হৈ দেখোঁ ডাঙৰ ডাঙৰ স্কুল বা এইপিনে নগাঁও বা বোকাখাট এইবোৰলৈ গ'লোঁ ইমান মনটো ভাল লাগে তেতিয়া দেখি মানুহৰ কেনেকুৱা লাগে নাজানো মই হয়তো এজন শিক্ষক কাৰণেও হ'ব পাৰে খুব ভাল লাগে কিন্তু কিছুমান স্কুলৰ অৱস্থাবোৰ দেখিলে সঁচাকৈ দুখ লাগে একোৱেই নাই তাতে আৰু আনালাগে আমাৰ যিবোৰ নগৰৰ স্কুল সেইবিলাক য'তে ত'তে স্কুল খুলিছে য'তে ত'তে খুলিছে এই যে ল'ৰা ছোৱালীবিলাকক উশাহ ল'বলৈও জেগা এটা নাই তেনেকুৱা ঠাইতো খুলিছে তেনেকুৱাকৈ সেইটো পৰিৱেশত পঢ়োৱাটো কিমান দূৰ উচিত বা মানুহবিলাকৰো হয়তো উপায় নাই কিন্তু এইবোৰ চাবলৈ যিবোৰ মানে যিবোৰ তাৰ কাৰণে আছে মানুহ কাৰণ সেইবোৰ চোৱাৰ চব চোৱাৰ শিক্ষকৰ দায়িত্ব নহয় যে এইটো ঘৰ ইয়াতে এখন স্কুল হ'বনে নাই নিবনে নাই তাৰ কাৰণে বেলেগ আছে এতিয়া তেখেতসকলে সেইটো অলপ চাই চিতি কাৰণ স্কুল এখন এনেই হ'ব নোৱাৰেতো তাৰ কাৰণে এইটো পাৰ্মিশ্যন লাগিব বহুত কথা সোমাই থাকে সেইখিনি দিওঁতে কিন্তু অলপ সাৱধান হ'ব লাগে ল'ৰা ছোৱালীবিলাকে মুক্ত এটা মানে হাৱা এটা সেইটো নাপায় মুক্ত বতাহ অকণ নাপায় বাইদেউ মই আৰু এটা কথা আপোনাক সুধো খুব জানিবলৈ মন গৈছে এতিয়া শিক্ষক নিৰ্বাচন যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ কিবা আসোঁৱাহ থাকেনে বা কেনেকুৱা হ'ব লাগে মই ৰাজনীতিকৰণৰ কথাটো বাৰু মই এফলীয়াকেই থলোঁ কিন্তু কেতিয়াবা শিক্ষক কেতিয়াবা হতাশাত ভোগে বা বহুত কিছুমান কথা ইয়াৰ লগত জড়িত আছে আপুনি কোনবিলাক কথা ইয়াত পঢ়ে দেখুৱাব কওকচোন ইয়াতে মানে আজিকালি অলপ আগৰ কথাবোৰ বেলেগ আছিলে দেই আজি বহুত বছৰলৈকে মানে তেনেকুৱা যিবোৰ মানুহ সেই ইণ্টাৰভিউ বোৰ্ডত থাকে তেওঁলোকে কামটোৰ প্ৰতি যে এইটো মই ভাল ল'ৰা বা ভাল ছোৱালী এজনীৰ পৰা বাছি উলিয়াব লাগিব সেই কথাটোত বেছি গুৰুত্ব দিয়ে কিন্তু আজিকালি যিটো সমাজৰ ব্যৱস্থাবোৰ যেনেকুৱা হৈছে আৰু তুমি যিমানেই নোকোৱা ৰাজনৈতিক এটা কাৰণ আহিয়ে পৰে এইটো পৰোক্ষ বা প্ৰত্যক্ষভাৱে অলপ প্ৰেচাৰ থাকেই তেনেকুৱাত হয় কি অকণমান খেলি মেলি হোৱাৰ চান্স থাকে চেষ্টাটো কৰে বা যিজন এক্সপাৰ্ট যায় তেওঁ কেতিয়াও ভুল এজনক বাচিব নোখোজে গতিকে শুদ্ধৰে বাচিব কিন্তু বাচি অহাৰ পিছতো কেতিয়াবা দেখা যায় এইটো উল্টা পুল্টা হৈ গ'ল তেখেতলৈ আমাৰ কেতিয়াবা আমাৰ মনতো আমিও বহুত তেনেকুৱা ইণ্টাৰভিউ লৈছোঁ বোলে পাইছোঁ তেনেকুৱা যে এঠাইত এবাৰ মই এটা আমি কেইবাজনো গৈছোঁ ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ এজন প্ৰিন্সিপালৰ ইণ্টাৰভিউ কাৰণে অলপ গাঁৱলীয়া নিচিনা কলেজ তাত আমি খুব মানে সেই বস্তুখিনি আমি বৰ হেৰি গুৰুত্ব সহকাৰে আৰু এইটো এটা সন্মানজনক পোষ্ট এটাৰ কাৰণে আমি বৰ গুৰুত্ব সহকাৰে মানে কামটো হাতত লৈছোঁ আৰু একদম গোপনীয় তেনেকৈ আমি বহি আমাৰ কেনেকুৱা হ'ব ষ্ট্ৰেটেজিটো তেনেকৈ আমি চিন্তা কৰি আছোঁ চিন্তা কৰি ইণ্টাৰভিউ হোৱাৰ আগতেতো হঠাতে যিজন প্ৰিন্সিপালে কাম কৰি আছে তেওঁও আছে তাৰ মাজতে মানে স্থানীয় কেইজনমান মানুহ একেবাৰে টপটপাই সোমাই আহিলে সোমাই আহি পেলাইতো আমাক একেবাৰে ক'ব ধৰিলে যে হেৰি আপোনালোকে কিন্তু আমাৰ লোকেল কেণ্ডিডেট দিব লাগিব লোকেল কেণ্ডিডেট দিব লাগিব দূৰৰ পৰা অহা আমি আমি নোৱাৰোঁ কিন্তু বিপদত পৰি গৈছোঁ অলপ বেয়াও লাগিছে আৰু আমাক অপদস্থ কৰাৰ নিচিনা ভাৱ হৈছে তথাপি আমি যিকেইজন গৈছিলোঁ ইজনে সিজনে মুখত চাই আমি চবেই ঠাণ্ডাকৈ আছোঁ থাকি ক'লোঁ যে এটা কথা আমি আমিও ভাল পাওঁ লোকেল এজন হ'লে কিন্তু আমাক কিছুমান নীতি নিয়ম বান্ধি দিয়া আছে সেই নীতি নিয়মৰ পৰা আমি একদমো পিন্ধি পিন্ধি যাব নোৱাৰোঁ এই নীতি নিয়মৰ মাজত যদি আপোনালোকৰ আপোনালোকে ভবা ধৰণে মানুহ আহে ভাল কাৰণ আহিলে আপোনালোকে প্ৰিন্সিপালৰ ইয়াত কোনো ৰোল নাই কাৰণ আমি বাচিম গতিকে আপোনালোকৰ তাৰপিছত কিবা কথা থাকিলে আমি আপোনালোকক মানে আপোনালোকে আমাৰ ওচৰলৈ আহিব কিন্তু আমি ক'ব নোৱাৰোঁ এতিয়া কোন ওলাই ইণ্টাৰভিউতহে ওলাব কাগজ পত্ৰহে ক'ব এনেকৈ তেওঁলোকক বুজাই মেলি কৰি আপোনালোকে আমাক আমাৰ কামত এতিয়া সকাহ বাধা নকৰিব আমাক কাম কৰিব দিয়ক আৰু যিজন মানুহ আহিব তেওঁ ভালেই আহিব আমি ভালজনেই বাচিম আৰু নিশ্চয় তেওঁ কাম কৰিম বুলিয়ে আহিব গতিকে ইয়াতে লোকেল বা কিছু দূৰৰ বা এনেকুৱাবোৰ কথা হ'ব নোৱাৰে এটাইকেইজন অৱশ্যে অলপ
তেনেকুৱা মনৰে আছিলে ইউনিভাৰ্চিটি প্ৰফেচৰে আছিলে বেছি গতিকে ঠিকে ঠিকে হৈ গ'ল পিছত তেওঁলোকক আমি সুন্দৰকৈ বুজাই দিয়াৰ পিছত তেওঁলোকে বুজিলে এই কথাখিনিও এইবোৰ এনেকুৱা ধৰণৰ কিছুমান মানে সময়ে সময়ে বেলেগ বেলেগ ধৰণৰ কিছুমান চিটুৱেশ্যন আহে সেই চিটুৱেশ্যনৰ কাৰণেও কেতিয়াবা উচিত মানুহজনক নাপাওঁ যোগ্যতা ভিত্তিক সেইটো হৈছে এইটো মানে মোৰ একদম নিজৰে মানুহৰ হৈছে যে তৎক্ষণাতে কেছ এটা দি দিয়ে খুব ভাল এজনকে দিছোঁ লোকেল বুলি কিবা এটা অজুহাত দেখুৱাই এটা কেছ দিলে পৰি থাকিলে আৰু ভাল কোনোবা কেণ্ডিডেটটো তাত বহি নাথাকে কেছ খেলি খেলি চাকৰিটো ল'ব তেওঁলোকৰ কাৰণে য'তে ত'তে বাট মুকলি থাকে এনেকুৱা ধৰণৰ কথাবোৰ হয় সেইটোৱে কিন্তু ক্ষতি বহুত কৰে বহুত ক্ষতি কৰে পঢ়াৰ সময়ো যায় গৈ ল'ৰা ছোৱালীয়ে চাফাৰ কৰে কলেজখন বা স্কুললৈ চাফাৰ কৰে বাইদেউ আজি শিক্ষা ব্যৱস্থাত আপুনি কিছুমান আফৱাহ আৰু কি ক'ব পাৰোঁ আজিৰ শিক্ষা ব্যৱস্থাৰ আফৱাহবোৰ আমি কিছু ইতিমধ্যে আমি কথা পাতিছোৱেই আফৱাহ মানে প্ৰথম কথাটো স্কুলৰ কথা যদি কোৱা হয় কলেজ অৱশ্যে এতিয়াও মানে বহুত বেছিকৈ হৈ যোৱা নাই হৈছে কিছু কলেজ হৈছে কিন্তু ইউনিভাৰ্চিটিও এতিয়া বহুতখিনি হ'ল সেইখিনি লাগে বা ইউনিভাৰ্চিটিয়ে নিজৰ যিখিনি লগা বস্তু তেওঁলোকে আনিব পাৰে তেওঁলোকে নিজৰ সেইখিনি মানে ছেল্ফ চাফিচিয়েণ্ট কৰিব পাৰে কিন্তু স্কুলবিলাক বহুত স্কুলে য'ত মই যে ক'লোঁ য'তে ত'তে হয় এখন স্কুল বুলিলে আমি ভাবোঁ এখন খেলপথাৰ থাকিবই লাগে আৰু এখন ইউনিভাৰ্চিটি বুলিলে আমি ভাবোঁ তাত কিন্তু শিক্ষকৰ যিটো মানে গুণগত দিশ সেইটো খুব ষ্ট্ৰং হ'ব লাগে সেই বস্তুখিনি আমি গুৰুত্ব দিব লাগিব আৰু এতিয়া তৎক্ষণাতে য'তে ত'তে যিকোনো খুলি দিলে নিশ্চয় তেনেকুৱাবোৰ আসোঁৱাহ থাকিব তাৰপিছত আৰু স্কুলবিলাকত বহুতত মানে যিটো আমি কথা পাতিছিলোৱে যিটো মানে আভ্যন্তৰীণ যিখিনি ব্যৱস্থা ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি যিটো কয় সেইখিনি বহুত কম যেনেকৈ পানীৰ ব্যৱস্থা নাথাকে বা টয়লেটবিলাকত গ'লে মানে মন কোচ খাই ভালকৈ ছোৱালীবিলাকতো বিৰাটেই অসুবিধা হয় সেইখিনি এতিয়াও আমাৰ বহুত স্কুলত তেনেকুৱা ব্যৱস্থা হৈ আছে বহুত মানে বেছিভাগতে ভাল ভাল স্কুলসমূহতো দেখিছোঁ টয়লেট ব্যৱস্থা বৰ বেয়া কিন্তু আজিকালি কলেজ চলেজবিলাকত কিন্তু ভাল হৈছে অলপ প্ৰিন্সিপালৰ বা এটা তেনেকুৱা ৰুমটোৰ লগতে এতিয়া নাক অহাৰ পিছত স্কুলবিলাক বা কলেজবিলাক বহুত ভাল হ'ল এতিয়া লাহে লাহে হয়তো স্কুলবিলাকেও তেনেকুৱা দিশত যাব আৰু কিছুমান মানে প্ৰাইভেট স্কুলবিলাকৰ যিমান খাটনি টিচাৰবিলাকে তেনেকুৱা মাননি নাপায় মাননি নাপালে তেওঁলোকে সেইটো কাম কৰিবলৈ অকণমান হয় এইটো মই ক'ম যে টিচাৰ হ'লে নিজৰ কামত ডেডিকেশ্যনটো থাকিব লাগিব এইটো ঠিক কথা কিন্তু হ'লেও নিজৰ সংসাৰখনো চলি থাকিব লাগিব আৰু সংসাৰখন ঠিকমতে চলি থাকিলেহে বাকী মনৰ যিখিনি মানে নিজৰ যিখিনি প্ৰতিভা বা পঢ়া শুনা ভালকৈ কৰিব পাৰিব আকৌ সেইখিনি ল'ৰা ছোৱালীলৈ আগবঢ়াই দিব পাৰিব নহ'লেতো অসুবিধা হৈ যায় গতিকে সেইবোৰ কথাও অলপ চাব লাগে নিশ্চয় এটা কথা আছে বাইদেউ শিক্ষকতাটো চাকৰি নহয় শিক্ষকতা চাকৰি কৰাৰ মাজত পাৰ্থক্য আছে শিক্ষকতাটো হৈছে এটা মিছন কি ক'ব আপুনি সেইটো কি ক'ম এতিয়া এইটো মানে মিছন বুলি লিখিতভাৱেও আছে বা আগৰ যুগত এইটো কোৱা হৈছিলে কিন্তু আজিকালি এইটো মিছন বুলিও লয় চাকৰি বুলিও লয় কাৰণ আচলতে যুগৰ পৰিৱৰ্তন এইটো এটা পৰিৱৰ্তন আমি সংজ্ঞা এটা উলিয়াই ল'ব লাগিব দুয়োটা সমান প্ৰয়োজন দুটা সমান প্ৰয়োজন আৰু এতিয়াৰ যুগটো মানে ইমান খুব ফাষ্ট খুব খৰতকীয়া চব কথাতে আৰু তেনেকৈ আগবাঢ়ি যাবলৈ হ'লে টকা পইচাৰ দিশটো কিছু লাগিব আৰু এতিয়া বহুত বিশেষকৈ মানে টিচাৰবিলাকক ট্ৰেইনিঙত পঠিয়াব লাগে ট্ৰেইনিঙত কিছুমানে নিজৰ পইচা দিও যাবলগীয়া হয় যিকোনো লেভেলৰ টিচাৰৰ কথা কৈছোঁ ইউনিভাৰ্চিটিৰো তেনেকৈ বিদেশত কনফাৰেঞ্চ টনফাৰেঞ্চ যাব লাগে কনফাৰেঞ্চত হয়তো সিমানখিনি পইচা কেতিয়াবা ইউনিভাৰ্চিটিয়ে আজি মই এবছৰ যাব খুজিছোঁ নেক্সট ইয়েৰ থাকি তাৰ নেক্সট ইয়েৰ যাব খুজিছোঁ মই নাপাব পাৰোঁ ইমানখিনি পুঁজি নাথাকে এতিয়া নিজৰ পইচা লাগিল
কিন্তু সেইটো কাম কৰি আহিলে এক্সপোজাৰ পালে বহুত কথা জানিলে আত্মবিশ্বাস বাঢ়িলে কিন্তু যাব নোৱাৰিলে আকৌ চুকৰ ভেকুলী হৈ থাকি যাব লাগিল বা বহুত কথা নজনাকৈ থাকি গ'ল ইমান আগবাঢ়িছে পৃথিৱীখন সেই তেনেকৈ প্ৰত্যেকটো পৰ্যায়তে সেই ট্ৰেইনিং আদিও লাগিল আৰু এই এইবোৰ সকলো কাম কৰিবলৈ স্কুলখনত পইচা লাগিল লগতে শিক্ষকসকলকো লাগিল আৰু ঘৰখনত সুখ শান্তি বিৰাজিলেহে শিক্ষকে নিজৰ শিক্ষকতাটো যিটো তাৰ কাম মানে সেইখিনি তাত ভাল কৰিব মানসিক প্ৰশান্তিটো লাগিব নহয় তেতিয়াহে তেওঁলোকে নতুন একদম উদ্যমেৰে পঢ়াব পাৰে বাইদেউ আৰু এতিয়া এতিয়া বেলেগ এটা প্ৰসংগলৈ আহোঁ ইয়াৰ লগতে জড়িত শ্ৰেণীকক্ষত এইটো পাঠদান প্ৰক্ৰিয়া শ্ৰেণীকক্ষ বুলি ক'লে আমি যিটো হয় এতিয়াও মনত পৰা আমি যেনেকৈ পঢ়ি আহিছিলোঁ তাৰ প্ৰতিটো কথা আপোনাৰ নিশ্চয় মানস পটত এতিয়াও আছে বাইদেউ সেই শ্ৰেণীকক্ষটোত এজন শিক্ষকৰ এটা ডাঙৰ ভূমিকা আছে সেই ভূমিকাটো হৈছে কি তাত যিমানজন ছাত্ৰ ছাত্ৰী থাকে ধৰি লওক 60 জন থাকে আজিকালি চবতকৈ বেছি সংখ্যাটোৱেই মই ধৰিছোঁ সকলোকে তেতিয়া সকলো সকলো আইকিউ একে নহয় একে মানুহ নাথাকে বা কিছুমান খুব চঞ্চল থাকে কিছুমানে খুব মনোযোগেৰে চলিব পাৰে এই কিন্তু সময় 45 মিনিট বিশ্ববিদ্যালয়ত বেছি 1 ঘণ্টা কিন্তু ইয়াত 45 মিনিট এই 45 মিনিটত সেই বস্তুটো কেনেকৈ আয়ত্তলৈ আনিব এইটো বহুত ডাঙৰ কথা কওকচোন আপুনি এই বিষয়ে অকণমান কওক কেনেকৈ কৰিব লাগে এনে মানে স্কুলৰ মই ইউনিভাৰ্চিটিৰ কথা বাৰু নকওঁ ইউনিভাৰ্চিটিত বহুতখিনি সা সুবিধা আছে এতিয়া এতিয়া প্ৰায়বোৰ ক্লাছতে আমি এইটো পাৱাৰ পইণ্ট প্ৰেজেণ্টেশ্যন আজিকালি বেছি তেনেকৈয়ে চলে অভাৰহেড প্ৰজেক্টৰ এইবিলাক বস্তু দি পেলাই চলোৱা যায় ক্লাছবোৰ আৰু ল'ৰা ছোৱালীও অলপ কম এটা এটা ক্লাছত কিন্তু আৰ্টছৰ ক্লাছবিলাকত যথেষ্ট থাকে গতিকে মাত বহুত ডাঙৰ হ'ব লাগে আমাৰ ছায়েন্সত সেইটো অলপ সুবিধা অলপ কম ল'ৰা ছোৱালী কিন্তু স্কুলবিলাকত একোটা ক্লাছ চম্ভালা টিচাৰৰ কাৰণে যথেষ্ট কষ্টকৰ এই ক্ষেত্ৰত শিক্ষকগৰাকী খুব তৎপৰ হ'ব লাগিব প্ৰথম কথা শ্ৰেণীকোঠাৰ ভিতৰলৈ গৈয়ে তেওঁ এনেকুৱা ধৰণৰ তেওঁৰ পজ পশ্চাৰ বা তেওঁৰ আভ ভাৱ পিন্ধন উৰণ তেওঁ ভালকৈ অলপ মাৰ্জিতভাৱে অথচ অলপ সুন্দৰকৈ সাজি আহিব লাগিব হেৰিয়ে হওক পুৰুষেই হওক বা মহিলাই হওক অইন মানে অলপ ভাল ধৰণে আহিব লাগিব যাতে দেখিলে ভাল লাগে ভাল লাগে ভাল লাগে তাৰপিছত শালীনতাত থাকিব লাগিব কথা বতৰা কওঁতেও তেনেকুৱা মাৰ্জিত কিন্তু মাতটো অলপ ডাঙৰ হ'ব লাগিব আৰু ল'ৰা ছোৱালীৰ প্ৰত্যেকৰে চকুলৈ চাই তেওঁ কথাখিনি ক'ব লাগিব চকুৰ লগত চকুৰ এটা যিটো সম্বন্ধ হ'ব সেইটোৱে মানে ল'ৰা ছোৱালীবিলাকক বহুতখিনি এলাৰ্ট কৰি ৰাখিব তেওঁলোকক সাৱধান কৰি ৰাখিব যে অ' বাইদেউ বা ছাৰে ক্লাছ লৈ আছে তেনেকৈ কিছুমান কথা বৰ্ডত লিখিব বৰ্ডত লিখি কাৰোবাক বুজিছেনে নাই ধৰিব পাৰিছেনে নাই কোনোবাই কিবা এটা ক'বা নেকি তাৰ ওপৰত তোমালোকে কি ভাবা এইধৰণে মানে এটা অকণমান ক্লাছটো লোৱাৰ লগতে দুটা এটা কথাকৈ অলপ আলোচনাৰ নিচিনাকৈ ক্লাছটো ল'ব লাগিব তেতিয়াহ'লে প্ৰত্যেকটো ল'ৰা ছোৱালীৰ ভাব্য এতিয়া মোকে যদি সোধে সেই ভাৱটোও ল'ৰা ছোৱালী থাকিব লাগিব আৰু টিচাৰজনক চাই কিছুমান টিচাৰ কেতিয়াবা আগতে দেখিছিলোঁ কেতিয়াবা ক্লাছত গৈ সিহঁতে অলপ কিবা এটা দি পেলাই শুয়ে গ'ল তেনেকুৱা হ'লে আৰু আজিৰ ল'ৰা ছোৱালী উল্টাই এনেকুৱা ল'ৰা ছোৱালীও আছে টিচাৰক মানে উল্টাই প্ৰশ্ন কৰিব এনেকুৱা ইমান ইমান দিনবোৰ এনেকুৱালৈ আহিলে আৰু এটা মই কৈছোঁ নহয় জন্মৰ পৰাই আজিকালি খুব ইণ্টেলিজেণ্ট হৈ আহে তেওঁলোকে জানিব বিচাৰে একচুৱেলি বহুতৰ মানে মনত খুদুৱনি বহুত থাকে সেই খুদুৱনিখিনি শ্ৰেণীকোঠাত যিটো খুদুৱনি মাৰিব সেইটো তেওঁ ঘৰতে কিন্তু তেওঁ নিজকে নিজে প্ৰশ্ন কৰি সেইটো প্ৰস্তুত হৈ যাব লাগিব তেতিয়াহ'লে কোনো তেওঁ সমস্যাত নপৰে আৰু তেওঁ কিবা কথাত নাজানিলেও যে তুমি মোক এইটো লিখি দিয়া মই চাই চিতি আহি মই তোমাক কাইলৈ ক'ম সেইখিনি সৎসাহক থাকিব লাগিব কাৰণ এজন শিক্ষক হ'ল বুলি গোটেই পৃথিৱীৰ কথা জনাটো সম্ভৱ নহয় সেইকাৰণে এইটো সৎসাহক থাকিব লাগিব যে মই আজি মই তোমাক ক'ব পৰা নাই মই এইটো তোমাক কিন্তু মই সহায় কৰি দিম সেই যে তেনেকুৱা ধৰণৰ শিক্ষক পায় তেতিয়া ল'ৰা ছোৱালীবিলাকে
মানে যথেষ্ট শ্রেণীকক্ষত এজন শিক্ষক এজন চোকা নিরীক্ষক হব লাগিব, দক্ষ পর্যবেক্ষক হলে ভাল। আর কি করে আপনি বলো যে কোনটো লড়া কেনেকুয়া হব, তার মানসিকতা কেনেকুয়া, তেওঁকে সেইটো মানে প্রথম অবস্থাত এজন শিক্ষক বা এগারী শিক্ষয়িত্রী অল্প অসুবিধা হয় বা লড়া ছলী এটা তৎক্ষণাত ধরে আর নিজেরও একটা অল্প সংকোচ থাকে, লাজ থাকে। তো লাহে লাহে লড়া লগত মানে কথা বতরা পাতি আদান প্রদান করে লড়া ছলী যেটা আহে খোজকাড়ি আহিব, কথা কোৱাৰ ভঙ্গি, চকুর ভঙ্গি, কিছু বা খুব তামোল খাই আহিলে তেনেকুৱা কিছু কথা দেখি তেওঁ কেনেকুৱা পর্যায়ৰ পৰা আহিছে, তেওঁৰ চকুমুখৰ ভাব দেখি তেওঁ পঢ়াৰ প্ৰতি কিমান আগ্ৰহ, আৰু ক্লাছৰুমৰ বাহিৰতো এতিয়া লাইব্ৰেৰী থাকে বা অন্যান্য স্কুলবিলাকতো বহুত থাকে বা খেলা ধূলাই থাকিল গান বাজ, তেওঁ কেনেকুৱা তেওঁৰ টিচাৰক দেখিলে তেওঁ কেনেকুৱা এটা তেওঁৰ মানে বিহেভিয়াৰ, সেইখিনি মন কৰি আৰু ক্লাছৰুমত তেনেকে সেইটো ল'ৰা ছোৱালীটো চাই এটা সময়ত মানে তেওঁ আয়ত্ত কৰিব পৰা হয়। সেইটো অত্যন্ত প্ৰয়োজনীয়। আৰু কিছুমান লিখা হোমৱৰ্ক দিব, সেই হোমৱৰ্কৰ যোগেদি জানিব, কিছুমান ক'বলৈ দিব, কোৱাৰ ল'ৰা ছোৱালীক ক'ব পৰা জ্ঞানটো আহিলে আৰু লগতে টিচাৰজনে তেওঁক এটা নিৰীক্ষণ কৰি বা এটা ইভেলুৱেশ্যন কৰি থলে। সেই তেনেকুৱা ক্ষেত্ৰত হয় কি কেতিয়াবা পৰীক্ষাত য'ত নেকি প্ৰেক্টিকেলো থাকে, ক্লাছত হয়তো প্ৰেক্টিকেল তেওঁ খুব ভাল কৰে, কেতিয়াবা পৰীক্ষাত বেয়া কৰে অলপ, সেই সেই বস্তুটো তেতিয়া খুব দৰকাৰী হৈ পৰে। কাৰণ এদিনৰ বেয়াতে ল'ৰা ছোৱালীটোক, সেইকাৰণে সদায় এজন আমাৰ যিবোৰ ইউনিভাৰ্চিটিয়ে হওক, কলেজ হওক বা স্কুলেই হওক, ল'ৰা ছোৱালীবিলাকৰ প্ৰেক্টিকেল পৰীক্ষাবোৰত সদায় এজন মানে ইণ্টাৰনেলো থাকে, ইণ্টাৰনেল থাকে যাতে গোটেই পৰিৱেশটো এটা সুচল কৰিবলৈ ল'ৰা ছোৱালীবিলাকেও যাতে ভয়, কেতিয়াবা এক্সটাৰ্নেল বুলিলে বৰ ভয় খায়, অত্যন্ত ভয় খায়। গতিকে এক্সটাৰ্নেলৰ দায়িত্ব থাকে তেওঁলোকক যে এইখিনি গোটেই পৰিৱেশটো এটা সুচল কৰিব, আৰু বিশেষকৈ ইণ্টাৰনেল জানে নিজৰ টিচাৰজনে সেইখিনি কৰিব, আৰু তেতিয়া তেওঁ জানিব লাগিব কোনজন ল'ৰা ছোৱালী সঁচাকৈয়ে ভাল, আৰু যিটো ভালৰ কাৰণে পিছত ৰিজাল্টত কোনো প্ৰশ্ন উঠিব নোৱাৰে। কাৰণ এনে এজনক তেওঁ ভাল লাগিছে বুলি দি দিলে নহ'ব, সঁচাজনক দিব লাগিব, নহ'লে ৰিজাল্টৰ পিছত হুলস্থুল লাগি যাব। কাৰণ আজিকালি সকলোৱে খুব সজাগ, আগৰ কথাবোৰ অলপ বেলেগ আছিল। নিশ্চয় বাইদেউ, কেতিয়াবা দেখা যায় যে ধৰি লওক মহাবিদ্যালয়ৰ কথাই মই ক'লো, মহাবিদ্যালয় যে গোটেই চিলেবাছখন লৈ ল'লে, কোনোবা এগৰাকীয়ে চিলেবাছখন লৈ ঘৰতে পঢ়িলে, সকলো ঠিক কৰি আহি পেলাই পৰীক্ষা দিলে, আপুনি মহাবিদ্যালয় খোজ নাপালোকে তেওঁ মহাবিদ্যালয়ত ডিগ্ৰী স্নাতক ডিগ্ৰী লাভ কৰিলে, কিন্তু মহাবিদ্যালয় আহি সদায় শ্ৰেণীকক্ষত উপস্থিত থাকি মানে ভালকৈ উত্তীৰ্ণ হৈ গৈছে, এই দুগৰাকী ছাত্ৰ বা ছাত্ৰীৰ আপুনি পাৰ্থক্যটো আপুনি কেনেকৈ ধৰণে বিশ্লেষণ কৰিব? নিভা, এইটো তুমি বৰ ডাঙৰ প্ৰশ্ন সুধিলা। এইটো কথাটো এনেকুৱা, সদায় কলেজলৈ অহা, ক্লাছ কৰা, অন্যান্য অনুষ্ঠানবোৰত যোগদান দিয়াৰ সেইটো এটা মাদকতাটোৱে বেলেগ, আৰু সেইটোৱে এজন ল'ৰাক বা এজনী ছোৱালীক এটা বেলেগ মাত্ৰা প্ৰদান কৰিব। একে সময়তে এজন ল'ৰা বা এজন ছোৱালীয়ে ঘৰতে পঢ়িও ফাৰ্ষ্ট ডে হ'ব পাৰে, শিক্ষাগত অৰ্হতা তেওঁৰ মগজু খুব চোকা, তেওঁ প্ৰত্যেক চিলেবাছৰ প্ৰত্যেকটো বস্তু ঘৰত অন্যান্য কামত খৰচ নকৰি পঢ়াতে লগাইছে, আৰু আজিকালি তাৰ কাৰণে বহুত সমল কিতাপ পত্ৰও পোৱা যায় পৰিছে। সেই কোনোবা চোকা বুলি ক'লে তেওঁ ঠিকেই হ'ল, কিন্তু এজন ল'ৰা বা এজন ছোৱালী মানসিকভাৱে, শাৰীৰিকভাৱে গোটেই এজনী বা এটা পূৰ্ণ মানুহ হ'ব কাৰণে হ'লে গোটেই জীৱনৰ কাৰণে এটা মানে আনুষ্ঠানিক শিক্ষাটো অত্যন্ত প্ৰয়োজনীয়। অতি সুন্দৰ উত্তৰ বাইদেউ, মোৰ ভাল লগা। এতিয়া বাইদেউ এটা অভিযোগ আছে, এতিয়া শিক্ষকবিলাকে কয় আগৰ ছাত্ৰ মায়ে, আগৰ ছাত্ৰই আমাক খুব সন্মান কৰিছিলে,
ছাত্ৰে কয় আগৰ শিক্ষক নাই এই অভিযোগটো কিন্তু যুগ যুগ লৈ আছে আমাৰ দেউতা হাতৰ পৰা আৰম্ভ কৰি দেউতা হাতে কৈছিলে কোনোবা এজন শিক্ষকৰ কথা কয় মোৰ মায়ে আকৌ কৈছিলে এনেকৈ মা মোৰ মনত আছে এতিয়া মই কৈয়ে দিওঁ এজন শিক্ষক লব খাওঁতে তেখেতৰ কথা কয় যে লব খাওঁ ছাৰ আমাক এনেকৈ পঢ়ালে কি কপাল মই নাজানো লব খাওঁ ছাৰৰ আকৌ ল'ৰা মোলৈও একেলগে পঢ়া মই গম নাপাইছিলোঁ এদিন তেওঁ আহিলে আমাৰ ঘৰ ফুৰিবলৈ মায়ে সুধিলে তোমাৰ ঘৰৰ ক'ত দেউতাৰ নাম কি যেতিয়া ক'লে লব খাওঁ মাতো চকাই দিলে তেওঁ সুধে তেনেকুৱা কিছুমান কথাও আছে ইয়াৰ কিছুমান কথা কিন্তু অভিযোগটো মই এইটো কথা কৈছোঁ শিক্ষকো বোলে একো নাই ছাত্ৰও বোলে আগৰ নাই কিন্তু ডে দেখোন তেওঁলোকে পৰীক্ষা ফলাফল বৰ ভাল হৈ আছে শিক্ষক আপুনি হয় জানো কথাটো কথাটো মানে হয়ো নহয়ো হয়ো নহয়ো কিয় প্ৰথম কথাটো যুগৰ পৰিৱৰ্তন আগৰ যিবোৰ শিক্ষক তেখেতসকলে মই সকলোকে শ্ৰদ্ধা জনাই পেলাই মই ক'ব খুজিছোঁ তেখেতসকলে এই যিটো কৈছে যে শিক্ষক শিক্ষকতাটো মানে হেৰি নহয় পইচাৰ কাৰণে নকৰে তেতিয়াৰ জীৱন ধাৰাবোৰ অলপ সহজ সৰল আছিল আৰু মানুহৰ পইচা খৰচ কৰিবলৈ তেনেকুৱা বাহিৰৰ কিছুমান এট্ৰেকশ্যন নাছিলে আৰু ঘৰবোৰ যিটো মানে ঘৰুৱাভাৱে তেওঁলোক যথেষ্ট স্বাৱলম্বী গতিকে শিক্ষকসকলে স্কুলখনকে জানে শিক্ষকতাকে কৰে আৰু চাফ চিকুণ হৈ আহে সুন্দৰকৈ ছাত্ৰসকলৰ লগত এটা অলপ ডিষ্টেঞ্চো মেইনটেইন কৰিছিলে তেওঁলোকে গতিকে শিক্ষকসকল আছিল আৰু শিক্ষকসকল যেনেকুৱা হ'ব ছাত্ৰ ছাত্ৰীও সেইটো তেওঁলোকে সেইটো পথে বাছি ল'ব খোজে যে মই ছাৰৰ নিচিনাই হ'ম মই বাইদেউৰ নিচিনা হ'ম এনেকুৱা সেই ট্ৰেণ্ডটো তাৰমানে চলিয়ে আছে কিন্তু আজিকালি টিচাৰবোৰৰ হৈছে কি এতিয়া তেওঁলোকে অকল শিক্ষকতা কৰিলেই নহয় তেওঁলোকে মই এবাৰ ক'লোঁ তোমাক এই যে ট্ৰেইনিং ল'বৰ কাৰণে পা পইচাৰ যোগাৰটোও তেওঁলোকৰ লাগিব তাৰোপৰি তেওঁলোকে ল'ৰা ছোৱালীবিলাকৰ আগৰ যদিও আগৰো আছিলে খেলা ধূলা ইত্যাদি এতিয়া ইমান কম্পিটিশ্যন হৈছে আৰু অকল খেলা ধূলাও নহয় তাৰ লগতে যিবোৰ নতুন টেকন'লজি আহিছে সেই সকলোবিলাক তেওঁলোকে আয়ত্ত কৰিব লাগিব সেই আৰু লগতে ল'ৰা ছোৱালীক দিব লাগিব আৰু আজিকালি শিক্ষকসকলো খুব স্মাৰ্ট ল'ৰা ছোৱালীও খুব স্মাৰ্ট তাৰে ভিতৰত এইটো মই নকওঁ যে সকলো শিক্ষকেই শিক্ষকতা কম পইচা বেছি সেইটো কৰে সেইটো মই নকওঁ আৰু ছাত্ৰ ছাত্ৰীও তেনেকৈ সকলোৱে যে একেবাৰে উটি ভাঁহি ফুৰিছে সেইটো নহয় কাৰণ এতিয়াও এনে কিছুমান ল'ৰা ছোৱালী আছে শিক্ষকক দেখিলে তেওঁলোকে নমস্কাৰ দিয়া বা ভালকৈ কিবা শিক্ষক দিৱসত আহি মাত বোল দিয়া ফোন কৰা এইবিলাক কৰে আৰু আগৰ বোলে চাইকেলৰ পৰা নামি দিয়ে আজিকালি চাইকেলত কেইটা উঠে আজিকালি গাড়ীতে যাব স্কুটিতে যাব ক'ৰবাত বাইকত যাব আৰু বাটতে এইটো তাৰ পৰা নামি দিলে এক্সিডেণ্টহে হ'ব গতিকে একেবাৰে মই এতিয়া হয়তো আমাৰ যুগটো গ'লেগৈ তেতিয়া এইখিনি ছাত্ৰ ছাত্ৰীও একে কথাই ক'ব বুলি মই আশা কৰিছো দেই আশা কৰিছো মই শিক্ষক সেই হিচাপে মানে সেইটো আশা কৰোঁ ল'ৰা ছোৱালীবিলাকে কিবা এটা ভালকে মাত এষাৰ দিলে আমাৰো ভাল লাগে কিন্তু আজি মই প্ৰথমেই কৈছো যে ইমান ফাষ্ট লাইফ সেইকাৰণে বহুত কথা বহুতে ভাবিও মই নিজে এতিয়া ভাবি থাকোঁ যে মোৰ ছাৰ মোৰ যিকেইজনে পঢ়াইছিলে য'ত তেওঁলোক যে য'ত আছে মই গৈ এদিন মাত লগাই আহিম কিন্তু বহুত কথাৰ কাৰণে হয়তো মই যাব নোৱাৰোঁ কিন্তু মোৰ মনৰ ভাৱটো ঠিকেই আছে তেনেকৈ হয়তো বহুত ষ্টুডেণ্টেও হয়তো ভাবে যে অপৰাজিতা বাইদেউক এবাৰ মাত লগাই আহোঁ আহেও আপোনাক বহুত মৰম কৰে মই জানো এইটো কথা আপোনাক বহুত মৰম আপোনাৰ যোগসূত্ৰ এতিয়াও বহুতৰ লগত আছে বাইদেউ আৰু এটা কথা শ্ৰেণীকক্ষ লৈ পেলাই শ্ৰেণীকক্ষত কেতিয়াবা এনেকুৱা হয় আজিকালিতো কোৱিড নহয় জানো ল'ৰা ছোৱালী একেলগে তেনেকুৱা শাস্তিৰ ব্যৱস্থা এইটো আজিকালি একেবাৰে নাই এতিয়া কেতিয়াবা সেই শাস্তিটো এনেকুৱা ধৰণৰ হয় যিটো কোৱা হয় মানে মানসিক এটা যাতনা দিয়া হয় নিৰ্যাতন ধৰি লওক মেণ্টেল টৰ্চাৰ এটা কৰি কিছুমানক এনেকৈ কোৱা হয় আজিকালি সেই বস্তুবিলাক আছে মানে ধৰি লওক শাৰীৰিকভাৱে একো নকৰে কিছুমানৰ ক্ষেত্ৰত তেনেকুৱা হয় তেতিয়া সেই কথাটো কেনেকৈ সহজে ল'ব পাৰি অৰ্থাৎ কোনোবা এজন শিক্ষকৰ খং উঠি যাব পাৰে তেওঁ যেতিয়া শিক্ষকৰ মই ভাবোঁ প্ৰতিজন শিক্ষকে হয়তো কৌশলেৰে কিবা কৰি আনিব পাৰে কিন্তু এইটোত খং উঠিবই যেতিয়া বুজাই থাকে মন দি যেতিয়া বুজাই থাকে এটা বস্তু
কোনোবা ছাত্র বা ছাত্রীয়ে যেতিয়া সেইটো বেলেগ ফালে লৈ বেলেগ কথাত মন দিয়ে বা ল'ৰা ছোৱালীবিলাকক বেলেগলে মানে যিটো কয় ডিষ্ট্ৰেকশ্যন হোৱা বুলি কয় সেইটো যদি কৰে ক্লাছৰুমত যদি ভালকৈ নাথাকে প্ৰতিজন শিক্ষকৰ খং উঠি বাৰু সেইটো খং উঠাৰে কথা কিন্তু কিছুমানে হয়তো কৌশলে কিবা এটা কৰিব পাৰে তেনেকুৱা ক্ষেত্ৰত পাৰি কি কৰিব লাগিব আপুনি কওকচোন তেনেকুৱা ক্ষেত্ৰবিলাক হৈ আছে বহুত ডাঙৰ ঘটনাই হৈছেগৈ এইটো মানে আজিকালি সহনশীলতাৰ অভাৱ এইটো এটা বৰ ডাঙৰ সমস্যা হৈছে আমাৰ সহনশীলতাৰ অভাৱ আৰু এই ক্ষেত্ৰত বহুত মানে চাইকলজিষ্টৰ লগতো আলোচনা বিলোচনা হৈ থকা হৈছে সেইটো পৰ্যায় পাইছেগৈ মানে আগৰ যুগত এইবিলাকৰ দৰকাৰ নাছিল এতিয়া আৰু এটা কথা এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰী বা যি ছিনিয়ৰসকল থাকে তেওঁলোকেই নিজক প্ৰথম কথা সংযত কৰিব লাগিব কাৰণ এই বয়সটো এনেকুৱা ধৰণৰ এই বয়স সন্ধি যিটো এইটো কথা তোমাৰ লগত মই আগতেও কেতিয়াবা আলোচনা হৈছে নিভা যে এই সময়ছোৱা বৰ ভয়ংকৰ সেই সময়ছোৱা কোনো ৰকমে পাৰ কৰি নিয়াটো মানে মাক দেউতাকৰো দায়িত্ব মাক দেউতাকো ঘৰত বুজাব লাগে চোৱা তুমি যদি কিবা বেয়া কাম কৰা কিন্তু তোমাৰ টিচাৰ বা তোমাৰ বাইদেউ বা মিছ বা যিয়ে বা ছাৰে বেয়া পাব এনেকুৱা কাম নকৰিবা চাবা কেনেকে ছাৰে ভাল পোৱা কামেই কৰি থাকিব বা বাইদেউ ভাল পোৱা কাম কৰিবা পঢ়া শুনাত নোৱাৰাটো ইমান ডাঙৰ কথা নহয় কিন্তু ব্যৱহাৰ পাতি মানুহৰ ব্যৱহাৰেই এজন মানুহৰ ব্যক্তিত্বটো নিৰ্ধাৰণ কৰে গতিকে ব্যৱহাৰ এটা ভালকে ব্যৱহাৰ কৰিলে কাৰো একো লোকচানো নহয় সেই কথাখিনি বুজাব পাৰিব লাগিব দুই পক্ষই টিচাৰখিনিও অলপ সহি কথাখিনি ভালকে বেলেগকে আনি ল'ৰা বা ছোৱালী তেওঁক বুজাব লাগিব যে এইটো কাম কৰিলে ইয়াৰ শেষটো এতিয়াতো আমাৰ কিমান ডাঙৰ ঘটনা হৈ আছে ভিডিঅ' গেম লৈ পেলাই গতিকে এই বস্তুবোৰ কিন্তু এতিয়া স্কুলত এই পৰ্যায়তে মানে দেৰিয়ে হৈছে ভালকে এটা তেওঁলোকক মানে হেৰি কৰিব লাগিব নহ'লে কনচাল্ট নকৰিলে ভাল কনচাল্টেশ্যন নহ'লে কিন্তু প্ৰব্লেম আহি যাব বেছিকে আহি যাব সেইটো বৰ ভয়ংকৰ কথা হৈ আছে সেইখিনি কিন্তু এই ষ্টুডেণ্ট পেৰেণ্ট যিটো হেৰি হয় পি টি এ মিটিং হয় পেৰেণ্ট টিচাৰ সেই মিটিঙত এতিয়া ভালকে ডিছকাছ কৰি কি পন্থা ল'লে সুবিধা হ'ব সেইটো তেওঁলোকে ঠিক ঠাক কৰি লোৱাটো হাই টাইম কাৰণ অকল মাক দেউতাকক দুখী এতিয়া কালি আলোচনাত কৈছে যে মাক দেউতাকে চাব লাগিব আজিকালি মাক দেউতাকবোৰ ৰাতিপুৱাই ওলাই যায় বহুতৰ তাতে হয়তো এঘণ্টা বা স্কুলৰ পৰা আহি এঘণ্টা দুঘণ্টা পাই গ'ল গতিকে সেই বস্তুটো স্কুল আৰু ঘৰ দুয়োটা একেলগে বহি এটা ৰাস্তা উলিয়াব লাগিব নিশ্চয় বাইদেউ মই এটা কথা ভাবোঁ দেই আচলতে প্ৰতিগৰাকীয়ে শিক্ষক নহয়নে বাৰু কোনোবা এগৰাকী ধৰি লওক ঘৰতে চাকৰি বাকৰি একো নকৰে কোনোবাগৰাকী মহিলা হাউচ ৱাইফ যাক কোৱা হয় তেওঁ ৰাতিপুৱাৰ পৰা কাম কৰা ছোৱালীজনীক বুজায় এইটো তুমি এনেকৈ কৰা তেওঁ ফটো স্বামীক কয় তুমি এনেকৈ যাবা এই বজাৰকেইটা এনেকুৱা আনিবা এইবোৰ শিক্ষকতাৰে এটা অংশ নহয় জানো গতিকে সেই দৃষ্টিৰে যদি চাওঁ প্ৰতিজনেই শিক্ষক আচলতে সেই পাঠটো আকৌ ঘৰত নপঢ়ালে নহয় শাহুৱেকক ক'ব লাগে তুমি মানে এইটো দৰৱ খালানে এইটো ঘৰৰ মালি আহিলে ফুল চুল চাবলৈ আহিলে তেওঁক আজি এজোপা চৰি দিব শিক্ষক তেনেকে আকৌ স্বামীয়েও তেনেকুৱাকে তেওঁ যিটো বাটত পাই যাওঁতে প্ৰতিটো পঠাই যায় গতিকে এই শিক্ষকতা কামটো আমি বহল অৰ্থত যদি লওঁ সকলোৱে নিয়াৰিকে নিজৰ নিজৰ ভূমিকা পালন কৰিলে আচলতে সমাজখন ভাল হৈ যায় বাইদেউ এতিয়া মই আপোনাৰ দুটা ব্যক্তিগত কথা লৈ আহোঁ আপুনি ইমানত প্ৰথম মানে মই এইটো কথাৰ কাৰণে ক'লোঁ অলপতে মই এইটো আপোনাক কৈছোৱেই যে আপুনি এনেকুৱা এগৰাকী শিক্ষয়িত্ৰী বিশ্ববিদ্যালয় প্ৰথম আপুনি যেতিয়া স্নাতকোত্তৰ পৰীক্ষাত প্ৰথম বিভাগত প্ৰথম স্থান পাই উত্তীৰ্ণ হ'ল আৰু সেইগৰাকী আকৌ লগে লগে তাতে আকৌ আপুনি চাকৰিও পালে তাৰমানে গুৱাহাটী বিশ্ববিদ্যালয়ে আপুনি তেতিয়াৰ পৰা অধ্যাপনা আৰম্ভ কৰিলে তেতিয়াৰ পৰা কৰিলে গতিকে এনেকুৱা মই জনাত আপুনিয়ে প্ৰথমগৰাকী মহিলা হয়তো তাৰোপৰি বাকীখিনি ক্ষেত্ৰতো মই বুজি দেখিছোঁ আপুনি ইমান প্ৰথমে উইমেন এণ্ড চায়েন্স তাৰ আপুনি জন্মদাত্ৰী আপুনি জন্মদাত্ৰী প্ৰথম এইবিলাক পাইছে মই এইখিনিতে এটা কথা মনত পৰিছে দেই মোৰ এই ভাৱটো আহিছে কাৰণে আপোনাক কৈছো ৰাজেন্দ্ৰ প্ৰসাদ স্বাধীন মই এটা দিশ মই তেওঁৰ লগত তুলনা কৰিবলৈ মই ভাল পাওঁ যিহেতু মই বিবেচনাৰে কৈছে
তেখেতে সদায় কোনোদিন দ্বিতীয় স্থানটো গৰকি নাপালে প্ৰথম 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 হৈ স্বাধীন ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰথমেই হ'ল মই আপোনাৰ যিখিনি বায়'ডাটা চালোঁ মই এতিয়ালৈকে মই এই দিশত ৰাজেন্দ্ৰ প্ৰসাদ এই দিশত মই আপোনাক পালোঁ আপুনি প্ৰথম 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 সেইটো হাৰিয়ে দি গৈ আছে আপোনাৰ অনুভৱ কেনে কওকচোন তাৰ কাৰণে অনুভৱ একো তেনেকৈ মই ভবা নাই কাৰণ তুমি প্ৰথম বুলি কৈছা যদিও মই বিশ্ববিদ্যালয়ত গুৱাহাটী বিশ্ববিদ্যালয়ত মই মানে মোৰ কোটিকোটি নমস্কাৰ মানে মোৰ বহুত মোক এটা বৰ সম্পূৰ্ণ জীৱন এটা মোক দিছে বুলি মই ক'ম মই বহুত ঠাইলৈ যাবলৈ পালোঁ বহুত ল'ৰা ছোৱালী লগ পালোঁ বহুত ভাল ভাল মানুহক লগ পাইছোঁ আজি এনেকুৱা অনুষ্ঠান তাত আহিছোঁ এনেকুৱা বহুত অনুষ্ঠানত মই যাবলৈ সুবিধা পাইছোঁ আৰু তাতে মোৰ সেই প্ৰথমটো তাতে মোৰ আৰম্ভণি হৈছিলে আগৰ চোৱা মই ইমান বেয়া নাছিলোঁ যদিও একেবাৰে প্ৰথম প্ৰথম বুলি ক'ব নোৱাৰি আৰু কিন্তু এই ইয়াৰ পিছত কিন্তু মই এনেকুৱা কিছুমান কামত আগবাঢ়ি আহিলোঁ তাত মানে মই মহিলা হিচাপে পিছু অঁকা নাছিলোঁ সেইটো কাৰণে কিবা এটা কাম মোক দিলে মই কামটো মই নোৱাৰিম নোৱাৰিম মই মহিলা হৈ পেলাই মই এইটো নোৱাৰিম এই কথাটো মানে মই ক'বলৈ বেয়া পাওঁ আৰু মই বিশেষকৈ মই সময় ৰক্ষাৰ ক্ষেত্ৰতো বহুত মানুহে এনেকুৱা মই নিজে মই তাৰ মানে হেৰি পাইছোঁ মোৰ অভিজ্ঞতা আছে যে তেখেত মহিলা যেতিয়া পাঁচ দহ মিনিট দেৰি কৰিবই কিন্তু মই পাঁচ মিনিট আগত যে সেইটো তেখেতে মানে দেখিয়ে পিছত এজন আমাৰ প্ৰফেচাৰে দিম কিবা এটা কথা প্ৰসংগত যে আপুনি আহিলে কৈছোঁ আপুনি আমুক সময়ত সেইটো এতিয়ালৈকে কিন্তু মই বৰ্তাই আছোঁ আজিও তাৰ প্ৰমাণ কিছু আগত যাম কিন্তু পিছত লাগিলে মই নাখামেই কিন্তু মই সময়টো সময়টো আৰু মই এইটো ভাবোঁ মই ল'ৰা ছোৱালীকো পঢ়াওঁতে কৈছিলোঁ চোৱা তুমি চাৰিটা বা চাৰে চাৰিটা এনেকৈ নক'বা হয় চাৰিটা পাঁচ মিনিট তোমাৰ দেৰি নহয় ছাৰ কাৰণ আধা ঘণ্টাত আমি গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা পাণ বজাৰ পাবহি পাৰোঁ হয় আজিৰ দিনত অলপ দিগদাৰ হ'ব পাৰে আগৰ দিনতো যাম বুলি কথা গতিকে সেইখিনি সময় জানো মূল্য নাই সেই কথাটো কিন্তু আৰু সময়টো তেনেকৈ হেৰি কৰিব পাৰিলে ভগাই মোক এই কথাষাৰ নিৰ্মল প্ৰভা বাইদেউৱে মোক শিকাইছিলে এটা কথা সদায় মনত থাকে কৈছে যে সময় নাই এই কথাষাৰ কৈ তুমি কোনো কামৰ পৰা মানে আঁতৰি নাহিবা বহুতে কয় মোৰ সময়ে নাই সময় উলিয়াব জানিব লাগিব সেই সময়ত লগত মানে ফেৰ মাৰিব পৰা হ'লে মানে বহুত কথা সহজ হৈ যায় আপোনাৰ এটা কথা শুনিছিলোঁ আপুনি আপুনি আচৰিত হ'ব বহুত আগতে শুনিছিলোঁ আপুনি এনেকুৱা এগৰাকী ডক্টৰ অপৰাজিতা বৰকটকী এনেকুৱা এগৰাকী গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপিকা আপুনি হেনো পিছদিনাখন এখন সভা সমিতি কিবা থাকিলে আগদিনা ৰাতি কাপোৰযোৰ ঠিক কৰি থয় চেণ্ডেলযোৰ থয় বেগত বস্তুকেইটা ভৰাই থয় স্ক্ৰিপ্টটো থয় সকলো সাজু কৰিয়ে কোৱা পাতিলে যায় সেই কথাটো মই শুনিছিলোঁ বাইদেউ আপুনি আৰু কেইখনমান ভ্ৰমণ কাহিনী এখন লিখি আছে বুলি মই কৈছোঁ লিখি আছে লিখি এতিয়া প্ৰিণ্টিঙত গৈছে আৰু ভগৱানকে ওলাব আৰু আজি আমি আপুনি আমাৰ ইয়ালৈ আহিলে অত্যন্ত ভাল পালোঁ বাইদেউ আমাক যথেষ্ট লাভৱান কৰিলে আপুনি সকলোকে শ্ৰোতা দৰ্শকলৈ বহুতো বাৰ্তা পঠিয়াইছে তাৰ বাবে বহুত ধন্যবাদ ময়ো বৰ ভাল পালোঁ মই সকলোকে আকৌ এবাৰ ধন্যবাদ দিছোঁ আৰু ইমান আমি গৌৰৱভাৱে কথা পাতিলোঁ তোমাৰো ইমান জ্ঞানৰ ভাণ্ডাৰ আছে মোক বহুত কথা মানে আমি আলোচনা কৰিব পাৰিলোঁ মোৰো ভাল লাগিছে এইবিলাক কথা মনত খুন্দিয়াই থাকে গতিকে এই কথাখিনি ক'লোঁ মোৰো খুব ভাল লাগিলে বহুত ধন্যবাদ আৰু তোমালৈ বহুত শুভেচ্ছা বহুত ধন্যবাদ প্ৰিয় শিক্ষকসকল আপোনালোকক শিক্ষক দিৱসৰ বাবে শুভেচ্ছা জনালোঁ আমি সদায় এটা কথা মনত ৰাখিম যুগে যিয়েই নকওক শিক্ষকৰ মূল্য কেতিয়াও কম হ'ব নোৱাৰে যেতিয়াই শিক্ষক নোহোৱা হ'ব তেতিয়াই সমাজ ধ্বংস হ'ব শিক্ষকৰ বহুতো কিছুমান বিপৰ্যয় আহে বহুতো ঠাট্টা মস্কৰা বহুতো কিছুমান কামৰ গৰিহণা বা কিছুমানে বহুতো সন্মানো পায় কিন্তু শিক্ষকৰ মূল্য মই সৰু কথা এটাৰ কাৰণে ক'ম যেতিয়া এজন ভাল ল'ৰালে ছোৱালী বিচাৰি যায় তেতিয়া শিক্ষকৰ কন্যা হ'লে সেইটো বহুতখিনি তাৰ গুণাগুণ বৃদ্ধি পায় এইটোৱে মই আপোনালোকক এটা উদাহৰণ দিলোঁ আমি আচলতে বহলতাত প্ৰতিজন মানুহেই শিক্ষক কাৰণ এটা যেতিয়া চিন্তা কৰিব পৰা মস্তিষ্কলৈ পৃথিৱীলৈ আহিছে তেওঁ যেতিয়া নিজে শিকে তেওঁ আনকো শিকায়ো হয় শ্ৰেণীকক্ষত নহয় বাহিৰত
আজি সকলোকে মই পুনৰবাৰ শুভেচ্ছা জনালো আপোনালোক সকলোকে ধন্যবাদ জনালো বাইদেউ আপোনাক ধন্যবাদ জনাই আজি নিবাসকে বিদায় লৈছো।